ছাত্ৰ-ছাত্ৰী সকল মই মৌচুমী তোমালোক সকলোকে জনাক মৌচুমী ইকো ক্লাছলৈ স্বাগতম জনাইছো আশা কৰো সকলোৰে এক্সাম ভাল হৈছে আজিৰ ভিডিঅ'টোত আলোচনা কৰিবলৈ লৈছো BF 5th সেমিষ্টাৰ ইকনমিক্স মেজৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ইন্টাৰমিডিয়েট মেক্ৰো ইকনমিক্সৰ যোনখন কোৱেশ্চন পেপাৰ আমাৰ হৈ গল সেই হৈ যোৱা কোৱেশ্চন পেপাৰখন আমি ডিসকাস কৰিম আৰু তোমালোকে কমেন্ট কৰি জনাবা তোমালোকৰ কোৱেশ্চন কেনেকুৱা হৈছে আৰু মই আশা কৰো আজিৰ ভিডিঅ'টোৱে ইন ফিউচাৰ যিখিনি BF 5th সেমিষ্টাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি ষ্টুডেণ্টে আহিব তেওঁলোকৰ কাৰণে যথেষ্টখিনি সহায় হ'ব কাৰণ ভিডিঅ'টো সকলোৰে কাৰণে ৰৈ যাব এতিয়া আজি আমাৰ বিষয়বস্তু আৰম্ভ কৰো এতিয়া চোৱা ইয়াত তোমালোকৰ কোৱেশ্চন পেপাৰত 60 মাৰ্কৰ কোৱেশ্চন আহে সময় থাকে 2 ঘণ্টা গতে সেইটো আটাতকৈ ডাঙৰ চ্যালেঞ্জ হয় যে 2 ঘণ্টা সময়ত আমি গোটেই কোৱেশ্চনখন কমপ্লিট কৰিব লাগে যেটো মই কোৰ্সত বাৰে প্ৰতি তোমালোকক এটাই কৈ থাকো যে তুমি গোটেইখিনিয়ে জানিছা লাগিলে কিন্তু কথাটো হৈছে টাইম মেনেজমেন্ট তুমি কম সময়ত সেই 2 ঘণ্টা সময়ৰ ভিতৰত তুমি শৰ্ট কোৱেশ্চনৰ পৰা আদি কৰি লং কোৱেশ্চনলৈকে কিমান সোনকালে সেই বস্তুখিনি তুমি লিখিব পাৰিছা আৰু কিমান অকল লিখাটোৱে নহব টু দা পইণ্টত তুমি কোনখিনি বস্তু লিখিব পাৰিছা হেতুৰ ওপৰত বেছ কৰিয়ে তুমি এটা ভাল স্কোৰ লাভ কৰিব পাৰিবা ঠিক আছে আৰু মই আশা কৰো যিখিনি ছাত্ৰ-ছাত্ৰী আমাৰ সাবস্ক্ৰিপচন কোৰ্সৰ লগত জড়িত হৈ আছিল নিশ্চয় পৰীক্ষা ভাল হৈছে কাৰণ এইখিনি বস্তু তোমালোকক মই কৈয়ে থাকো যে এনে ধৰণৰ কোৱেশ্চন চাবা বা যিখিনি তোমালোকক মডেল কোৱেশ্চন পেপাৰ দিয়া হৈছে সেই মডেল কোৱেশ্চন পেপাৰটো এনে ধৰণৰ কোৱেশ্চন তোমালোকক চাবলৈ কৈছিল আৰু সেইমতে কোৱেশ্চন পেপাৰ আহিছে মই আশা কৰো সকলোৱে পৰীক্ষা খুব ভাল হৈছে সাকে এতিয়া আমাৰ ফাৰ্স্ট যোনটো কোৱেশ্চন আছে এক নম্বৰ কোৱেশ্চন আহে 4টা তাত প্ৰথম কোৱেশ্চনটো হৈছে কেইনছৰ উপভোগৰ মনোবৈজ্ঞানিক বিধিৰ অধীনত উপভোগ আৰু আয়ৰ মাজৰ সম্পৰ্কটো কি হয় তোমালোকে কমেন্ট কৰি জনাবা ঠিক আছে কোনটো লিখিলা Under the Keynesian psychological law of consumption, the relationship between the consumption income is linear, proportional, and non-proportional. And third is non-linear but proportional. কোনটো শুদ্ধ তোমালোকে কমেন্ট কৰি জনাবা ঠিক আছে নেক্সট বি নম্বৰ কোৱেশ্চনটা আহিছে স্থায়ী আয় প্ৰকল্পৰ অনুসৰি আয় ধনাত্মক বা ঋণাত্মক হ'ব পাৰে according to the permanent income hypothesis that income may be positive or negative কোনটো ইনকাম পজিটিভ এণ্ড নেগেটিভ হ'ব পাৰে সেই সম্পৰ্কে সুধিছে যেটো আমি যেতিয়া আমি পার্মানেন্ট ইনকাম আইছো তাৰ যেটো ডেটা টাইপস বিলাক কৰাইছো তাতে হে মেনশন কৰা আছে ঠিক আছে নেক্সট হৈছে LM কাৰ্ভৰ ঢালটো নিৰ্ভৰ কৰে that means the slope of the LM curve depends upon এটো তোমালকক কৰোৱা হৈছে the slope of LM curve depends upon LM curveৰ slope টো কিহৰ ওপৰত ডিপেন্ড কৰে ফাৰ্স্ট হৈছে মুদ্ৰাৰ চাহিদাৰ আয় স্থিতিস্থাপকতাৰ ওপৰত that means income elasticity of demand for money next হৈছে মুদ্ৰাৰ চাহিদাৰ সুতৰ স্থিতিস্থাপকতা অনুসৰি interest elasticity for demand and third টো হৈছে দুয়োটাৰ ওপৰত অৰ্থাৎ মুদ্ৰাৰ চাহিদা আয় আৰু সুতৰ স্থিতিস্থাপকতা that means both income and interest elasticity of demand next হৈছে ওপৰৰ এটা নহয় এই কোৱেশ্চনটোৰ ওপৰত নোটস এণ্ড ভিডিও দুইটাই দিয়া হৈছিল ঠিক আছে নেক্সট কোৱেশ্চনটো হৈছে what do you mean by devaluation অবমূল্যায়ন কি মুদ্ৰাৰ অবমূল্যায়ন কি হয় যে আমি জানো যে value of money decrease এটো প্ৰায় মই কৈ থাকো যে মুদ্ৰাৰ যেটো ভ্যালু হয় আমি দেখিবলৈ পাইছো যে মুদ্ৰাৰ ভ্যালুটো যেতিয়া কমি আহিছে তাক আমি devaluation বুলি কওঁ মুদ্ৰাৰ অবমূল্যায়ন হৈছিল এটা সময়ত যদি আমি ধৰি চাও যে তোমাৰ ফৰ এক্সাম্পল এটো মই যেহেতু মানে $1 ওকে এটা সময় ধৰি লৈছো $1 সৰি RS ওকে RS 40 আসলে ওয়ান্স এটা সময় ঠিক আছে কিন্তু আজি ডেটত যদি সোয়া $1 এগেইনষ্টত রুপিসত কিমান 88 সামথিং ঠিক আছে 88 টু জাস্ট ফিগার হিচাপে ৰাখিছো 88 সামথিং তাৰ মানে আমি এটা সময়ত যে ধৰি লৈছো $1 বিনিময়ত আমি 40 rupees দিব লগা হৈছিল কিন্তু এতিয়া বৰ্তমান দেখিছো আমি 80 rupees দিব লগা হৈছে দ্যাট মিন্স ডলাৰটো একে আছে কিন্তু মুদ্ৰাৰ যেটো ভ্যালু হয় সেই ভ্যালুটো কমি আহিছে এটা 40 মিনিটস তাৰ ভ্যালুটো বেছি আছিল হয় না যে ভ্যালু অফ মানি ডিক্ৰিজ ইন কেস অফ ডিভ্যালুয়েশনত কি হয় মুদ্ৰাৰ যেটো ভ্যালু হয় সেই ভ্যালুটো সদায় ডিক্ৰিজ হৈ যায় আৰু প্ৰাইস লেভেল ইনক্ৰিজ হয় আৰু হেতুৱে হৈছে আৰু ইকনমিখনতে ডাঙৰ কথা যে মানি সাপ্লাই ইনক্ৰিজ হয় মানি সাপ্লাই ইনক্ৰিজ হৈ লগে লগে মানুহৰ হাতলৈ পইচা আহে মানুহৰ পাৰ্চেজিং পাৱাৰ আহে আৰু পাৰ্চেজিং পাৱাৰ আহে দ্ৰব্য সামগ্ৰীৰ প্ৰাইস বাঢ়ে আৰু আলটিমেটলি গোটেই বস্তুটো এটা ইনফ্লেশনৰ ৰূপ লয় আৰু মুদ্ৰাৰ যেটো ডিভ্যালুয়েশন হয় দা ভ্যালু অফ মানি ডিক্ৰিজ হৈ যায় ঠিক আছে ওকে নেক্সট আমাৰ 4 মাৰ্কৰ কোৱেশ্চন আহিছে যোনটো হকলা প্ৰভাৱ এটা ৰেক্টিফেক্ট ইফেক্ট নেক্সট হৈছে প্যাৰাডক্স অফ ফেথ কপৰুৱা হৈছে এটো পৰীক্ষা আগনাখনো কৰাইছো নেক্সট হৈছে LM কাৰ্ভৰ প্ৰপাৰ্টিজ কৰোৱা হৈছে নেক্সট হৈছে ক্যাপিটাল যেটো মূলধনৰ গতিশীলতা
Capital mobility concept to bhale hoy. Next to hoise nominal versus real GDP to junak mosmi eco class to ami dislu hokolore karane hetu jate hokolore video to sabo pare gotike nominal versus real exchange rate etu tumalok korba hoise moi habu 4 mark question kita hokolore parisa thik ase next question to ahise okay life cycle hypothesis or oprot অবসৰ মুহূৰ্তৰ লৈকে সময়ৰ লগে লগে খৰচ আৰু সঞ্চিত সঞ্চয়ৰ অনুপাত ক্ৰিয় হ্ৰাস পায় অবসৰৰ পিছত এই অনুপাত কি হয় আৰু জীৱন চক্ৰৰ আধাৰত ব্যাখ্যা কৰা ঠিক আছে ফাৰ্স্ট হৈছে why does the ratio of consumption to the accumulated saving decline over the time until the retirement next what happened to this ratio after the retirement and explain the light of the life cycle hypothesis gute concept ami life cycle hypothesis sote tar jitu diagram ase he diagram tute bostu gute khini tat include ase kintu question to jehetu step marking ot ase gotike ene dhornor question bilak jeta tumaloke porhiba theory eta porhute bikhekoi ajikal ene dhornor question bilak khub beshi koi ahe gotike jeti ami theory to pohu theory to hoday etai koi thaku je mukhosto korat koi beshi theory to ami buji lobo lage eta buji lole jene dhornor question e nahok lagile he theory to question khini koriba pare gotike etu life cycle hypothesis e hoy kintu concept to hoise je ami tar jete diagram to bhal lore jodi buja tor features khini jodi bhalke buja ei step gita means yar step gita asle na life cycle hypothesis sorry etu business cycle e gol okay life cycle hypothesis je retirement or pisot ei jetu step gita ami janibo lage ঠিক আছে ইনিশিয়াল স্টেজতো মানুহৰ ইনকাম নাথাকে গতিকে হেতুত কি হয় সেভিং হয় তাৰ পিছত ৰিটায়াৰমেন্ট হয় নাই গতিকে হেতু উটেই ডায়াগ্ৰামটোতে গোটে বস্তুটো সোমাই আছে নেক্সট হৈছে ফিক্সড ইনভেষ্টমেন্ট ওকে নেক্সট হৈছে ব্যৱসায়িক স্থায়ী বিনিয়োগৰ কাৰকসমূহ কি ধৰা হল এটা উদ্ভাৱনে অৰ্থনীতি এখনৰ এটা খণ্ডত বৰ্তমান উৎপন্নৰ কৌশল বহুখিনি আচল পেলায় আৰু এই খণ্ডত প্ৰতিষ্ঠানসমূহৰ ষ্টকৰ মূল্য আৰু বিনিয়োগ কি হ'ব আৰু ইয়াৰ দ্বাৰা কিউতত্বৰ বিষয়ে কি জানিব পাৰি What are the determinants of business fixed investment? Suppose an innovation renders such as existing production techniques in a sector of the economic obstacle. What would happen to the stock price of the firm to invest in the sector? What does infer about the Q theory? Q theory to it was what? 2 number point ahise কিন্তু first point to যেহেতু 4 marker ahise 4 mark to that means এই যেটো fixed business investment তাত আমি question যেটো প্ৰথম part আছে সেই first part to 4 marks ৰ question আহিছে that means ইয়াৰ determinant গিটা আমি first লিখিব লাগিব second part to আমাক 2 কেহে question আহিছে গতিকে question ৰ যোনটো মাৰ্কিং হয় এই মাৰ্কিং চাই পেলাই তোমালকে question লিখিবা ঠিক আছে Q theory কৰবা হৈছে okay next question to আহিছে সরকারি ব্যয় আৰু কৰৰ পৰিৱৰ্তনে আইএস ৰেখা কেনে ধৰণে স্থানান্তৰিত কৰে উপযুক্ত চিত্ৰ ব্যৱহাৰ কৰি এনে ধৰণৰ পৰিৱৰ্তনৰ হ্ৰস্বম্যাদী আৰু দীৰ্ঘম্যাদী সমষ্টিগত অৰ্থনীতি ব্যাখ্যা কৰা অৰ্থাৎ how do the change in government spending and taxes shift the IS curve explain the short run and long run macroeconomic effect such shifting using the appropriate diagram গতিকে আইএস কার্ভ যেতিয়া আছে আগতেও তোমালোকক কোৱা হৈছে আইএস কার্ভ এটা পঢ়াওতে যেতিয়া আমি আইএস কার্ভ পঢ়োতে গভর্নমেন্ট এক্সপেন্ডিচাৰ ট্যাক্স এখিনি কথা ইম্পোজ হয় বিকজ আইএস কার্ভ ইজ ৰিলেটেড টু দ্য ফিস্কেল পলিসি ওকে আইএস কার্ভডাল সদায় ৰাজকোষীয় নীতিৰ লগত জড়িত আৰু ৰাজকোষীয় নীতিত আমি কি পাওঁ যে চৰকাৰী ব্যয় হওক কৰ হক হয়নে এই বস্তুখিনি থাকে গতিকে এইখিনিও ডায়াগ্ৰামৰ সহায়ত তোমালোকক এইখিনি এক্সপ্লেনেশন কৰোৱা হৈছে আইএস কাৰ্ভ এলএম কাৰ্ভৰ টেবুলৰ সহায়ত কেনে ধৰণে ইফেক্টিভনেস হয় বা টেক্সৰ ক্ষেত্ৰত কেনেকুৱা হয় এইখিনি কোৱা হৈছে ঠিক আছে শিফটিংৰ কনসেপ্ট বিলাকটো কোৱা হৈছে নেক্সট বজাৰ দ্ৰব্যৰ বজাৰত সুদৰ হাৰ আৰু ভাৰসাম্য উৎপাদনৰ মাজৰ সম্পৰ্ক আলোচনা কৰা এই সম্পৰ্কই কেনেকৈ আইএস কাৰ্ভৰ ভিত্তি গঠন কৰে উপযুক্ত চিত্ৰৰ সহায়ত ব্যাখ্যা কৰা ডিসকাস দ্য ৰিলেশনশিপ বিটুইন ইন্টাৰেষ্ট ৰেট এণ্ড ইকুইলিব্ৰিয়াম আউটপুট ইন গুড মাৰ্কেট হাউ ডাজ দিছ ৰিলেশনশিপ অন দ্য বেচিছ অফ আইএস কাৰ্ভ okay illustrate answer
with a help of a appropriate diagram. এটা appropriate diagramৰ সহায়ত এটো explain কৰিবলৈ কৈছে যেহেতু আমি জানো যে আইচ কাৰ্ভৰ যোনটো আমি ৰিলেশ্যন পঢ়িছিলো গতে তাত আমাৰ এটা ৰেট অফ ইন্টাৰেষ্ট আছিল ঠিক আছে গতে এই ৰেট অফ ইন্টাৰেষ্টৰ মাজৰ যেটো তাৰ ৰিলেশ্যনশ্বিপ হয় দ্যাট মিন্স আইএস কাৰ্ভৰ যোনটো ডেৰিভেশ্যন হয় হেতু আমি ইয়াত কৰিব লাগিব ঠিক আছে নেক্সট এলএম ৰেখাৰ সম্পূৰ্ণ স্থিতিস্থাপক বা সম্পূৰ্ণ অস্থিতিস্থাপক হৈ পৰাৰ অৱস্থাৰ বিশ্লেষণ কৰা আৰু এলএম কাৰ্ভৰ সমতল বা উলম্ব নীতিৰ প্ৰভাৱসমূহ আলোচনা কৰা এনালাইসিস the condition under which the LM curve become perfectly elastic or perfectly inelastic okay perfectly elastic হলে কি হয় perfectly inelastic হলে কি হয় টেবুলৰ সহায়ত তোমালোকক বুজাই দিয়া হৈছিল নে what are the policy implication of a flat LM curve and steep LM curve okay এটো কোৱা হৈছে যেতিয়া টেবুলখনৰ সহায়ত তোমালোকক বুজাইছিলো যে LM curve steep হলে কেনেকৈ হয় ইলাস্টিক হলে কেনেকৈ হয় ঠিক আছে next question মূল্যস্তৰৰ পৰিৱৰ্তনে এলএম ৰেখা কেনে ধৰণে প্ৰভাৱ পেলাব পাৰে এই বিষয়ে বৰ্ণনা কৰা মুদ্ৰাস্ফীতি আৰু অৱস্ফীতিৰ ফলত মুদ্ৰাৰ বজাৰৰ ভাৰসাম্যতাৰ প্ৰভাৱ কেনে ধৰণে পৰে লিখা discuss how the change in price level can affect the LM curve how the inflation and deflation impact in the money marketত কেনে ধৰণে ইফেক্ট হয় ইনফ্লেশন আমি কৈ আহিছো যেতিয়া আমি এলএম কাৰ্ভ পঢ়াইছো যে এলএম কাৰ্ভটো কি হয় মনিটাৰী পলিসি আন্ডাৰত থাকে তে ইনফ্লেশন যেতিয়া হয় ইনফ্লেশনৰ সময়ত সাধাৰণতে কি হয় ইকোনমিখনৰ মানি সাপ্লাইটো কি হয় ইনক্ৰিজ হৈ থাকে when money supply increase then the purchasing power of the people increase as a result inflation occurs okay money supply হোৱাৰ লগে লগে কি হ'ব ইনফ্লেশন বাঢ়িব মানুহৰ purchasing power বাঢ়িব মানুহৰ purchasing power বঢ়াৰ লগে লগে বস্তু প্ৰডাকশন বাঢ়িব হয়নে কাৰণ মানুহে যেতিয়া বস্তু কিনিব আলটিমেটলি প্ৰডিউসাৰ বিলাকে আৰু বেছি বস্তু প্ৰডাকশন কৰিব হয়নে আৰু এনে ধৰণে এফালৰ পৰা যদি চাবলৈ যায় সামান্য পৰিমাণৰ কিন্তু ইনফ্লেশন ইকোনমিখনৰ কাৰণে ভাল হয় ডিফ্লেশনতকে ইনফ্লেশনটো ইকোনমিখনৰ কাৰণে ভাল হয় বুলি ধৰা হয় ঠিক আছে সামান্য পৰিমাণৰ ঠিক আছে এটো কাৰণে যে ইনফ্লেশন সদায় ভাল ইকোনমিখনৰ কাৰণে কিন্তু ষ্টাডিৰ বিভিন্ন ধৰণৰ ষ্টাডিৰ বিলাকৰ পৰা দেখা গৈছে যে ইনফ্লেশনটোৱে ইকোনমিখনৰ সামান্য পৰিমাণৰ ইনফ্লেশন কিন্তু প্ৰয়োজন কাৰণ ইনফ্লেশন হলেহে প্ৰডিউসাৰ বিলাকে বস্তুখিনি উৎপাদন কৰিব এটো কথা সদায় মনত ৰাখিবা কাৰণ আজি ইনফ্লেশন হৈছে দ্ৰব্য সামগ্ৰীৰ দাম বাঢ়িছে বিকজ দ্য পাৰ্চেজিং পাৱাৰ ইনক্ৰিজ মানুহে বস্তু কিনিছে মানুহে বস্তু ডিমান্ড কৰিছে মানুহৰ পইচা আছে সেইকাৰণে বস্তু কিনিবলৈ বিচাৰিছে আৰু এনেকুৱাটা যদি সিচুৱেচন হৈ যায় ডিফ্লেশনত যত মানুহে বস্তু কিনিবলৈ ইচ্ছা প্ৰকাশ নকৰিব বা মানুহে বস্তু যেতিয়া নিকিনিব তেতিয়া হলে প্ৰডিউসাৰ বিলাকেও বস্তু উৎপাদন নকৰিব গতে এনে জনে যদি চা যায় তেতিয়া হলে ইকোনমিখনৰ তেতিয়া কিতেও ডেভেলপমেন্টৰ দিশত না যায় ইকোনমিখন এটা স্লো ডাউন হৈ যায় গতে সামান্য পৰিমাণৰ ইনফ্লেশন দৰকাৰ আৰু যিকি নহওক কোৱেশ্চনটো এটোৱে ডিমান্ড কৰিছিলে যে ইনফ্লেশনৰ সময়ত বা ডিফ্লেশনৰ সময়ত ইকোনমিখনৰ মানি মাৰ্কেটৰ ওপৰত কেনে ধৰণে ইম্প্যাক্ট পৰে গতে মানি মাৰ্কেটৰ ইম্প্যাক্টৰ কথা কৈছে গতে আমি মানি মাৰ্কেটৰ যিখিনি ইনস্ট্ৰুমেন্ট আছে সেইখিনিৰ ওপৰত এটা বেংক ৰেটৰ ওপৰত কেনে ধৰণৰ প্ৰভাৱ পৰিব হয়নে চৰকাৰে কেনে ধৰণৰ মনিটাৰী পলিসি কেনে ধৰণৰ ৰুল ল'ব গতে এই কনসেপ্ট বিলাকে আলোচনা কৰিব লাগিব আৰু এইখিনি কাৰণে এক্সট্ৰাকেও মই তোমালোকক কিছুমান বস্তু দিছিলো যিখিনি সিলেবাসতো মেনশন কৰা নাছিলে যে ফিস্কেল পলিসি হক বা মনিটাৰী পলিসি যিখিনি মেজাৰ খিনিৰ পৰা আদি কৰি এক্সট্ৰা বহুত বস্তু তোমালোকক দিয়া হৈছিল আজি ইকোনমেট্ৰিক্সৰ পেপাৰখনতো মই যেটো কেইটামান এক্সট্ৰাকে দিছিলো যেনেকৈ ধৰা নৰ্মেল ডিস্ট্ৰিবিউশনৰ প্ৰপাৰ্টি দুজন মানে কৈছিলেও যে কিয় দিছে এইখিনিতো সিলেবাসত নাই কিন্তু দেখিলা যে আজি সিলেবাসত নৰ্মেল ডিস্ট্ৰিবিউশন আহি গৈছে ঠিক আছে যিখিনিয়ে সেই দিয়া ভিডিওখিনি ফলো কৰিছা অবিয়াসলি তেওঁলোকৰ পৰীক্ষা ভাল হৈছে ওকে নেক্সট কোৱেশ্চনটো হৈছে আইএস কাৰ্ভ এণ্ড এলএম কাৰ্ভ ৰেখাই সাধাৰণ ভাৰসাম্যতা কেনেকৈ ৰক্ষা কৰে ভাৰসাম্য অৱস্থাৰ পৰিৱৰ্তন ঘটাব পৰা যিকোনো দুটা কাৰণ লিখা হাউ do the IS curve and LM curve determine the general equilibrium discuss any two factors that shift in the equilibrium position okay এনেকুৱা দুটা ফ্যাক্টৰৰ কথা কৈছে যোন দুটা ফ্যাক্টৰৰ কাৰণে ইকুইলিব্ৰিয়াম পজিশনটো চেঞ্জ হ'ব পাৰে ঠিক আছে ইকুইলিব্ৰিয়াম পজিশন কি কাৰণে চেঞ্জ হ'ব পাৰে ঠিক আছে আইএস এণ্ড এলএম কাৰ্ভৰ সহায়ত নেক্সট কোৱেশ্চন ওকে এখিনি গুটে আইএসএলএম কাৰ্ভৰ ভিতৰতে আছে শিফটিং যেতিয়া হয় তেতিয়া হলে আউটপুটৰ ওপৰত কেনে ধৰণৰ প্ৰভাৱ পৰিব ৰেট অফ ইন্টাৰেষ্ট কেনেকুৱা হ'ব এই গুটে বস্তুখিনিৰ কথা কোৱা হৈছে নেক্সট হৈছে আইএসএলএম কাৰ্ভৰ তত্ত্বৰ প্ৰতিস্পৰ্ধী প্ৰভাৱ ঠিক আছে ক্ৰাউডিং আউট ইফেক্ট এটো কোৱা হৈছে দে এটো বুজোৱা হৈছে বহুত দিনৰ আগতে ক্ৰাউডিং আউট তোমালকক বুজোৱা হল
ঠিক আছে ই বৃত্তীয় নীতিৰ ফলপ্ৰসূতা কেনেকৈ সীমিত কৰে প্ৰতিস্পৰ্ধী প্ৰভাৱৰ পৰিমাণ যে মুদ্ৰাৰ চাহিদা আৰু বিনিয়োগৰ সুতৰ প্ৰতিবেদনশীলতাৰ ওপৰত নিৰ্ভৰ কৰে দেখুওৱা okay what does the crowding out effect in ISLM model how does it limits the effectiveness of fiscal policy show how the magnitude of crowding out effect depends the interest sensitivity of the money demand and investment ক্ৰাউডিং আউট দিয়া হৈছে তোমালোকক নেক্সট কুৱেশ্যন আহিছে মুক্ত অৰ্থনীতিত ভাৰসাম্য উৎপাদন কেনেধৰণে নিৰ্ধাৰণ কৰা হয় সেই বিষয়ে চিত্ৰৰ সহায়ত ব্যাখ্যা কৰা এক্সপ্লেইন with the help of diagram how the equilibrium output is determined in an open economy খনত equilibrium output কেনেধৰণে ডিটাৰমাইন কৰা হয় হেতু সুধিছে নেক্সট কুৱেশ্যন বেলেন্স অফ পেমেণ্ট হেতু বাৰে বাৰে কৈ আছো বেলেন্স অফ পেমেণ্ট চাবা কাৰণ এই দুটা কুৱেশ্যনৰ এই ইউনিটৰ ভিতৰত বেলেন্স অফ পেমেণ্টটোৱে এবাৰ মই তোমালোকক কৈছিলোঁ যে বেলেন্স অফ পেমেণ্টে বেছিকৈ চাবা শেষত লং কুৱেশ্যনৰ কাৰণে ভিডিঅ'টো কৈ আছোঁ সেইটোৱে আহিছে পৰিশোধ ক্ষমতাৰ ভাৰসাম্যহীনতা বুলিলে কি বুজা পৰিশোধ ক্ষমতাৰ ভাৰসাম্যহীনতাৰ কাৰণসমূহ আলোচনা কৰা What do you mean by the disequilibrium balance of payment? Discuss the causes of disequilibrium in the balance of payment. Balance of payment or causes কিনি এখিনি আলোচনা কৰা হৈছে তোমালোকৰ লগত মই আশা কৰোঁ মেক্ৰো ইকনমিক্সখন তোমালোকৰ খুব ধুনীয়াকৈ গৈছে আৰু লগতে ইকনমেট্ৰিক্সটো আজি ভাল হৈছে নেক্সট ক্লাছত ইকনমেট্ৰিক্সটো আলোচনা কৰিম আৰু পেপাৰখিনি এই কাৰণেই দিছোঁ কাৰণ ভৱিষ্যতে যিখিনি ফিফ্থ ছেমিষ্টাৰত ছাত্ৰ ছাত্ৰী আহিব তেওঁলোকে যথেষ্টখিনি সহায় হ'ব কাৰণ আমি যেতিয়া এটা ছেমিষ্টাৰলৈ পাওঁ তেতিয়াহ'লে প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ এনালাইচিছটো বহুত বেছি এটা ইম্পৰ্টেণ্ট ৰোল প্লে কৰে গতিকে এনেধৰণে তোমালোকে চাবা ভালদৰে পঢ়িবা যিখিনি ছাত্ৰ ছাত্ৰী কৰ্চত জড়িত হৈ আছে তেওঁলোকক প্ৰথমতেই কৈ থাকোঁ যে বস্তুখিনি ভালদৰে পঢ়িবা তেনেধৰণেই কুৱেশ্যন আহিছে মডেল কুৱেশ্যন পেপাৰৰ মতে মই আশা কৰোঁ এতিয়া তোমালোকৰ যিটো ডেভেলপমেণ্টৰ পেপাৰ আছে ডেভেলপমেণ্টৰখন তোমালোকক খুব ধুনীয়াকৈ পাৰ হৈ যাওক ঠিক আছে আৰু যদি তোমালোকে ছিক্স ছেমিষ্টাৰ কৰ্চত জইন হ'ব বিচাৰিছা আমাৰ যোনটো হোৱাটছআপ নাম্বাৰ তাত তোমালোকে কণ্টেক্ট কৰিব পাৰিবা এই ফিফ্থ ছেমিষ্টাৰৰ ক্লাছ তোমালোকৰ এক্সাম শেষ হোৱাৰ পিছত আমি ছিক্স ছেমিষ্টাৰ ষ্টাৰ্ট কৰিম আজিলৈ ভিডিঅ'টো ইমানেই ধন্যবাদ